हेलो एवरीवन बरनाली सरू पाकघरলৈ আজি বনাবলৈ লৈছোঁ সৰু মাছ চাওক এইকেইটা সৰু সৰু পুঠি মাছ আৰু আজি মই মাছকেইটা বনাম বেগেনাৰ সৈতে মই ইয়াতে দুটা বেগেনা লৈ লৈছোঁ আৰু মই বেগেনাখিনি এনেকৈ সৰু সৰু দীঘল দীঘলকৈ কাটি ললোঁ ইয়াতে মই দুটা পিয়াজ সৰু সৰুকৈ কাটি লৈছোঁ আৰু 4-5টা মই কাটি লৈছোঁ কেঁচা জলকীয়া দুফাল কৰি লৈছোঁ আৰু এতিয়া মই গোটেইখিনি মিক্স কৰি লম মাছখিনিৰ লৈতে মই পৰিমাণ অনুসৰি নিমখ লৈছোঁ 1 চামুচ লৈছোঁ নিমখ হালধিৰ গুড়ি লৈছোঁ 1 চামুচ জিৰাৰ গুড়ি লৈছোঁ আধা চামুচ আৰু এতিয়া মই নিমখ হালধিখিনিৰে সৈতে মাছ আৰু বেগেনাখিনি ভালকৈ মিক্স কৰি লম এতিয়া মই বেগেনাখিনিৰ সৈতে মাছখিনি ভালকৈ মিক্স কৰি ললোঁ এতিয়া মই কেৰাহী গৰম দি দিলোঁ মোৰ কেৰাহী গৰম হৈ গৈছে এতিয়া এড কৰিছোঁ সৰিয়হ তেল আৰু এতিয়া মোৰ তেলখিনি গৰম হৈ গৈছে এতিয়া মই মাছকেইটা এড কৰিম মই মাছৰ মিক্সাৰখিনি এড কৰিলোঁ আৰু এতিয়া মই ঢাকনি দি দিলোঁ মই ঢাকনি দি একেবাৰে ল' ফ্লেমত গেছ দি দিলোঁ আৰু 1 মিনিট টাইমৰ কাৰণে মই ঢাকনিখন দিলোঁ আৰু 1 মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ আৰু এতিয়া মই মাছখিনি ওলটাই দিম আৰু এতিয়া মই অলপখিনি এড কৰিম পানী মই মাছখিনি মাখি লোৱা থালখিনি ধুই অলপ পানী এড কৰিলোঁ আৰু এতিয়া মই গেছটো অলপ বঢ়াই দিছোঁ বেছি নহয় মিডিয়ামত দিছোঁ মই আকৌ ঢাকনিখন দি দিছোঁ বেংগলীসকলে এনেকেনাৰ সৈতে মাছ বনোৱাটো মাছ পাতৰি বুলি কয় আৰু আজি মই বঙালী ষ্টাইলত বনাইছোঁ সৰু মাছ বেগেনাৰ সৈতে মাছ পাতৰি আৰু মাছ পাতৰি বনাবলৈ হ'লে গেছ সকলো সময়তে ল' ফ্লেমত বা মিডিয়ামত বনাব লাগিব আৰু এতিয়া মই ঢাকনিখন তুলি লৈছোঁ মই লাহে লাহে ওলটাই দিছোঁ আৰু মই মাছখিনি আৰু বেগেনাখিনি তেল এৰিছে এয়া চাওক আৰু হৈ গ'ল মোৰ আজি সৰু মাছ বেগেনাৰ সৈতে পাতৰি আৰু এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ আৰু এয়া চাওক মই এখন প্লেটত পৰিৱেশন কৰি দেখুৱাইছোঁ হৈ গ'ল আজি মোৰ বেগেনাৰ সৈতে সৰু মাছৰ পাতৰি
তো ফ্ৰেণ্ডছ আজি মোৰ ভিডিঅ' ইমানখিনি আছিল আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ'বিলাক চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।